অনেক হোনখিৰি জলবিদ্যুৎ প্ৰকল্পয়ে এগৰাকী শ্ৰমিকৰ তথা অসমীয়া লোকৰ প্ৰাণ ললে বাৰিখাৰ প্ৰথম জাক বৰখুনতে আসলতে পুনৰ এগৰাকী লোকে প্ৰাণ দিবলগীয়া হল নামনি হোনখিৰি জলবিদ্যুৎ প্ৰকল্পত আমি সদায় কৈ আহিছো যে নামনি হোনখিৰি জলবিদ্যুৎ প্ৰকল্প অনাদি অনন্ত কালৰ কাৰণে অসমীয়া জাতিৰ ওপৰত এটা জলবোমা আৰু আমি অসমীয়া জাতীয় উমৈহতীয়াভাৱে কৃষক মুক্তি সংগ্ৰাম সমিতিকে ধৰি অন্যান্য প্ৰতিটো জাতীয় জনগোষ্ঠীয় সংগঠনে আমি ব্যাপক আন্দোলন ব্যাপক গণ প্ৰতিৰোধেৰে আমি 2011 চনৰ ডিচেম্বৰ মাহৰ পৰা যি কাম বন্ধ কৰি ৰাখিছিলোঁ সেই কাম পুনৰবাৰ একাংশ অসমীয়া জাতিদ্ৰোহী সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাহঁতৰ দৰে একাংশ জাতিদ্ৰোহী ৰাজনীতিকৰ চলাহী কথাত তেওঁলোকৰ কথাত ভুল গৈ পুনৰ আন্দোলনৰত ৰাইজেই এবাৰ ভোট দি পুনৰবাৰ তেওঁলোকক চৰকাৰৰ গাদীত বহুৱাইছিলে আমাৰ সকলোৰে মনত আছে ৰাজনাথ সিঙে আহি কৈছিলে যে নামনি কোৱনকিৰি জলবিদ্যুৎ প্ৰকল্প ভাঙি পেলোৱা হ'ব নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পাছিঘাটত কৈছিলে যে নামনি কোৱনকিৰি জলবিদ্যুৎ প্ৰকল্পৰ দৰে বৃহৎ প্ৰকল্প আমি বন্ধ কৰিম আৰু ক্ষুদ্ৰ ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্প আমি স্থাপন কৰিম কিন্তু আমি সেই কথা বতৰাবিলাকত ভুল গৈ যেতিয়া অসমীয়া মানুহে বিজেপিক ভোট প্ৰদান কৰিছিলে আৰু আমি দেখিছিলোঁ যে একাংশ জাতিদ্ৰোহী অসমৰ নদী বিশেষজ্ঞয়ো কিন্তু ওলোটা খৰ মাৰি কৈছিলে যে এই বান্ধৰ ৰিডিজাইন কৰা হ'ব আৰু এই বান্ধৰ পৰা নামনি অংশৰ প্ৰভাৱ বা ইয়াৰ পৰা আহিব পৰা ভয়াৱহতাৰ ক্ষেত্ৰত ৰোধ কৰা হ'ব আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বিপদ নহয় সম্পদ হ'ব আমি বাৰম্বাৰ কৈছিলোঁ যে যিসকল বিশেষজ্ঞই প্ৰকৃতাৰ্থত কৈছিলে যে ভূকম্প প্ৰৱণ অঞ্চলত এই বান্ধ নিৰ্মাণ কৰা হৈছে এই বান্ধৰ পৰা সাংঘাতিক ধৰণৰ বিপদ আহিব পাৰে এটা বালিয়া শিলৰ ওপৰত এই বান্ধটো বনোৱা হৈছে আৰু যিকোনো মুহূৰ্ততে নামনি অংশ বা বাৰিষা কালৰে বিপদ আহিব ইয়াৰ দুয়োটা কাষৰ পাহাৰ ঠুনুকা যিকোনো মুহূৰ্তত শিল খহিব কিন্তু এই কথা বতৰাবিলাকক নৎসাত কৰিছিল আৰু কেৱল ৰাজনৈতিক স্বাৰ্থত সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাহঁতে কিন্তু এই কথা বতৰাবিলাকক বিপথে নি অসমীয়া মানুহক প্ৰলোভিত কৰিছিলে আৰু ৰাজনাথ সিং নৰেন্দ্ৰ মোদীৰ নিচিনা মানুহে অসমত আহি ক্ষমতাৰ লিপচাত তেওঁলোকে মিছা কথা কৈ এই বান্ধ বন্ধ কৰিম বুলি কৈছিলে তাৰ কাৰণে অসমীয়া মানুহে ভোট দিছিলে আমি গণসংগঠন হিচাপে আন্দোলন কৰিব পাৰোঁ গণসংগঠন হিচাপে আমি কাম বন্ধ কৰাব পাৰোঁ 2011 চনৰ পৰা আমি বন্ধ কৰাই ৰাখিছিলোঁ কিন্তু তাৰ পাছত আন্দোলন কৰা ৰাইজকে যেতিয়া প্ৰলোভিত কৰি তেওঁলোকে ভোট ল'লে তাৰ পাছত এতিয়া নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কথা কোনেও নকয় আমি আজি ক'বলৈ কুণ্ঠাবোধ নকৰোঁ যে বিৰোধী ৰাজনৈতিক দলসমূহেও কিন্তু সেয়া কংগ্ৰেছেই হওক বা আন আঞ্চলিক দলেই হওক কিন্তু এই ক্ষেত্ৰত ৰহস্যজনক ভূমিকা পালন কৰি আহিছে আমাৰ মূৰৰ ওপৰত থকা নদী বান্ধ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পৰা যিকোনো মুহূৰ্তত হ'ব পৰা বিপদৰ কথা যিবিলাক ৰাজনৈতিক দলে যিবিলাক মানুহে ডাঙৰ ডাঙৰ কথাৰে কৈছিলে তাৰে একাংশই কিন্তু এতিয়া এই কথা বতৰাবিলাকৰ ক্ষেত্ৰত ৰহস্যজনকভাৱে নীৰৱ কিন্তু আমি দেখিছোঁ প্ৰতি মুহূৰ্ততে বাৰিষা আহিলেই তাৰ গাৰ্ডৱাল খহে আজি 200 মিটাৰ উচ্চতাৰ পৰা শিল খহি পুতুল গগৈ নামৰ শ্ৰমিকজনৰ মৃত্যু হ'ল তাৰ দায়িত্ব কোনে ল'ব তাৰ দায়িত্ব হিমন্ত বিশ্ব শৰ্মাই ল'ব নে সৰ্বানন্দ সোণোৱালে ল'ব নে NHCPয়ে ল'ব ইয়াৰ দায়িত্ব এতিয়া কোনেও নলয় আমি হয়তো দাবী জনাম ক্ষতিপূৰণ দিব কিন্তু সমস্যা হৈ থাকিব গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে পুনৰবাৰ কৈছোঁ সেয়া শাসকীয় দল হওক বিৰোধী দল হওক কোনেও এই নদী বান্ধৰ ক্ষেত্ৰত ওকালতি কৰিব নোৱাৰিব আৰু কোনো কাৰণত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ হ'বলৈ দিয়া নহ'ব আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প যেতিয়ালৈকে থাকিব তেতিয়ালৈকে অসমীয়া জাতিয়ে প্ৰতিটো মুহূৰ্তত ভয় বিশেষকৈ উত্তৰ অসমৰ ধেমাজি লখিমপুৰ মাজুলীকে ধৰি উত্তৰ অসমৰ ৰাইজে প্ৰতিটো মুহূৰ্ততে মূৰৰ ওপৰত এটা বোমা লৈ জীয়াই থাকিব লাগিব গতিকে এই কথা কেতিয়াও হ'ব নোৱাৰে বাৰম্বাৰ প্ৰকৃতিয়ে ৰুষ্ট হৈ আমাক ইয়াৰ ফল দি অহাৰ পাছতো যদি আমি শিক্ষা নলওঁ কেৱল ৰাজনৈতিক স্বাৰ্থত আজি যদি এটা দল কাইলৈ এটা দল পৰহিলৈ এটা দলৰ চলাহী কথাত আমি যদি এনেকৈ আগবাঢ়ি থাকোঁ তেতিয়াহ'লে যিকোনো মুহূৰ্তত অসমৰ কাৰণে ভয়াৱহ বিপদ আহিব গতিকে সমগ্ৰ অসমবাসী ৰাইজক জাতি ধৰ্ম বৰ্ণ দল মত নিৰ্বিশেষে সেই আঞ্চলিক দলৰ সদস্য হওক সেই ৰাষ্ট্ৰীয় দলৰ সদস্য হওক বৃহৎ নদী বান্ধৰ ক্ষেত্ৰত 2010-11 চনত আমি ব্যাপক গণ আন্দোলন যেনেকৈ গঢ়ি তুলিছিলোঁ সেই আন্দোলন যদি পুনৰাবৃত্তি নহয় তেতিয়াহ'লে অসমত ভয়াৱহ বিপদ আহি আছে গতিকে আহক সকলোৱে আমি একেমুখে সকলো দল মত সকলো জাতীয় জনগোষ্ঠীয় সংগঠনে একলগ হৈ আমি বৃহৎ নদী বান্ধ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে সময় থাকোঁতে বিৰোধিতা কৰোঁ আৰু আমি কেন্দ্ৰীয় চৰকাৰ বিজেপি চৰকাৰ অসম চৰকাৰ সকলোকে বাধ্য কৰাওঁ যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম অতি সোনকালে বন্ধ কৰক আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প ভাঙি দিয়ক।